মৰাণৰ জোছেফ হায়াৰ ছেকেণ্ডাৰী স্কুলত পুৱাই ছাত্ৰ ছাত্ৰীৰ সৈতে বিহু মাৰিলে মন্ত্ৰী যোগেন মোহনে। ইংৰাজী মাধ্যমৰ বিদ্যালয়ত বিহু অনুষ্ঠিত কৰাক আদৰণী মন্ত্ৰী যোগেন মোহনৰ। বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিবলৈ চৰকাৰে চেষ্টা কৰাৰ পাছতে এতিয়া ৰাজ্য চৰকাৰী বিদ্যালয়ৰ লগতে ইংৰাজী মাধ্যমৰ বিদ্যালয়সমূহতো বিহু অনুষ্ঠিত কৰাৰ পৰম্পৰা আৰম্ভ হৈছে। আজি মৰাণৰ আগশাৰীৰ জোছেফ হায়াৰ ছেকেণ্ডাৰী স্কুলতে অনুষ্ঠিত হ'ল বিহু অনুষ্ঠান। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি মন্ত্ৰী যোগেন মোহনে কয় যে ছাত্ৰ ছাত্ৰী বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ সৈতে নিজে বিহু গাই বিহু নচা পৰিলক্ষিত হয়। লগতে মন্ত্ৰীগৰাকীয়ে কয় ইংৰাজী মাধ্যমৰ বিদ্যালয়ত বিহু অনুষ্ঠিত কৰিবলৈ লোৱাটো অসমীয়া জাতিটোৰ বাবে এটা ভাল খবৰ। বিহুৰ বিশ্ব অভিলেখ কাৰ্যসূচী অনুষ্ঠিত কৰাৰ পাছতে এই প্ৰভাৱ সকলোতে পৰিছে। ছেণ্ট জোছেফছ হাই ছেকেণ্ডেৰী স্কুল এট মৰাণ, এখন এখন খুব ইম্পৰ্টেণ্ট স্কুল ইয়াতে, আৰু ইয়াতে বহুত ষ্টুডেণ্ট আছে। আজি ইয়াতে বিহুৰ অনুষ্ঠান আয়োজন কৰিছে। ইয়াৰ স্কুল অথৰিটি প্ৰিন্সিপাল, ভাইচ প্ৰিন্সিপাল, মেনেজিং কমিটি ইনভাইট কৰিলে মই আহিলোঁ, আৰু অহাৰ লগে লগে এটা ছাত্ৰ ছাত্ৰীসকলৰ 260 ষ্টুডেণ্ট বিহুৱা বিহুৱতী নাচিছে একেলগে। ইয়াত এটা আছে যে এই ইংলিছ মিডিয়াম স্কুলবিলাকত বিহু নহয়, তেওঁলোকে ইংলিছ মিডিয়ামত শিকি অসমীয়া কালচাৰ পাহৰি গৈছে, এইটো নহয়। মই ইয়াত আহি দেখিছোঁ ইমান ধুনীয়া বিহু নাচিছে, বিহু গাইছে। ইয়াতে অলছো প্ৰিন্সিপালেও তেওঁলোকেও এইটো একচেপ্ট কৰিছে, আমাৰ অসমীয়া কালচাৰ ট্ৰেডিশ্যনটো। এইটো খুব ভাল লক্ষণ। প্ৰতিটো বিদ্যালয়ত অসম চৰকাৰৰ যি নিৰ্দেশা বা আমি যেনেকৈ কালচাৰটো আমি জীয়াই ধৰি ৰাখিব লাগিব অনুষ্ঠানবিলাকত, ই জীয়াই ৰাখিছে। ছেণ্ট জোছেফ স্কুলক মই শুভেচ্ছা জনাইছোঁ। এইদৰে প্ৰতি বছৰে এনেকুৱা অনুষ্ঠান আয়োজন কৰি থাকে। আমাৰ এই অসমীয়া জাতীয় স্বৰ্গীয় বৈশিষ্ট্য বিহু এনেমান সুন্দৰ নিভাজ নিতাল ৰূপত ইয়াতে বিহু ডেন্স কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সংস্কৃতি বিলাই দিছে। মই তেওঁৰ কাৰণে ধন্যবাদ জনাইছোঁ। এইটো আমাৰ ইয়াৰ পৰিণাম এইটোৱে হ'ল যে এইবাৰ বিহু বিশ্ব ৰেকৰ্ড হ'ল, ৱৰ্ল্ড ৰেকৰ্ড হোৱাৰ কাৰণে
এইবিলাক প্ৰতিটো অনুষ্ঠান প্ৰতিষ্ঠান অসমত বসবাস কৰা মই কৈ আছোঁ, প্ৰতিটো জাতি জনগোষ্ঠী প্ৰতিটো ধৰ্মাৱলম্বী ইয়াতে যদি খ্ৰীষ্টান কমিউনিটিও থাকিলেও তেওঁলোকে বিহু গাইছে, সেইটো এইটো হয় এছিমিলেশ্যন। অসমীয়া জাতিটো কেনেধৰণে গঠন হৈছে, অসমীয়া জাতিটোৰ বৈশিষ্ট্য ইয়াতে প্ৰতিফলিত হৈছে। গতিকেলৈ ইয়াত সকলো ধৰ্ম সকলো জাতি জনগোষ্ঠী সমন্বয় প্ৰচেষ্টাত মিলি বৃহৎ অসমীয়া জাতি, আৰু এই অসমীয়া জাতিটোৱে আটাইতকৈ সকলো শ্ৰেণীয়ে পালন কৰিবলগীয়া উৎসৱটো হৈছে বিহু। সেইকাৰণে এই বিহুৰ মাদকতাই সুকীয়া, আৰু বিহুৱে এটা বাৰ্তা লৈ যাব যে আমি বৃহৎ অসমীয়া জাতি অসমত বসবাসৰ প্ৰতিজনেই এই বিহুটো আপোন হিচাপে গঢ়ি লৈছে। এইবাৰ বিশ্ব দৰবাৰ প্ৰতিষ্ঠা হোৱা বিহুৰ পৰা নিশ্চয় ইয়াৰ এটা নতুন প্ৰভাৱ পৰিছে, এইখিনি দেখিবলৈ পাই আমি খুব আনন্দিত।